আপুনি আমাৰ বিজ্ঞানৰ কি বেডৰ থেৰাপি লৈছে? এখন চামচুৰ বেড হয়, চামচুৰ বেডৰ থেৰাপি লৈছে আপুনি। আপুনি এইখন বেডৰ থেৰাপি লৈ কিমানখিনি আপোনাৰ কিমানখিনি সমস্যা দূৰ হৈছে দৰে লাগিছে আপোনাৰ? আৰু আপুনি বেলেগ গেটিং বেডৰ থেৰাপি লৈছে মানে আমাৰ বিজ্ঞানৰ থেৰাপি লৈ আপোনাৰ কি সমস্যা মানে আপুনি এতিয়া আপুনি এটা সমস্যা লৈ অহা নাই আমাৰ বিজ্ঞানত হয়নে? আপোনাৰ প্ৰেছাৰৰ সমস্যা আছে আৰু আপোনাৰ ভৰিৰ বিষ, আপোনাৰ কঁকাল বিষ হয়, আপুনি তিনিটামান সমস্যা লৈ আমাৰ বিজ্ঞানলৈ আহিছে। এতিয়া আপোনাৰ সেই বিষবোৰ লাহে লাহে আৰাম পোৱাৰ নিচিনা লাগিছেনে? ঠিক আছে, সকলোৱে বতাৰ কাৰণে জোৰকে ক্লেপ দিয়ক। তেখেতে 4 দিন হৈছে আৰু 4 দিন আহিয়ে তেখেতে কি কৰিছে? তেখেতে ভালেখিনি আৰাম পাইছে। তেখেতে আমাৰ বিজ্ঞানলৈ 3টামান সমস্যা লৈ আহিছে, কঁকাল বিষ আৰু ভৰিৰ বিষ আৰু তেখেতৰ প্ৰেছাৰৰ সমস্যা আছে। কিন্তু তেখেতে কি কৈছে? কঁকালৰ বিষটো লাহে লাহে আৰাম পাইছো বুলি কৈছে। নমস্কাৰ বৰ্তা, আপোনাৰ নামটো? আপোনাৰ কি সমস্যা আছে? আপুনি আমাৰ বিজ্ঞানলৈ অহা কিমান দিন হ'ল? 10 মাহ। আৰু 10 মাহে আপোনাৰ পেৰালাইচিছ হোৱা কিমানখিনি ভাল পায় এটা দিয়ক। হয়তো আপুনি কাটিব কৈছে যে আপুনি খোজকাঢ়ি আহিব কাৰণে আপোনাক ধৰি ধৰি মানুহ আনিছে, কিন্তু এতিয়া আপুনি কি কৰিছে? আপুনি এতিয়া আমাৰ বৰ্তাই কি হয় যেতিয়া প্ৰথম বিজ্ঞানলৈ আহিছিল তেখেতে খোজকাঢ়ি আহিব পৰা নাছিল, তেখেতে ধৰি ধৰি আনিছিল, কিন্তু তেখেতে কি কৰে গামীয়াৰ পৰা চাইকেল লৈ আহে, নিজে চাইকেল চলাই আহে। ঠিক আছে, আমাৰ বৰ্তাৰ কাৰণে সকলোৱে জোৰকে হাত কৰি দিয়ে। নমস্কাৰ বৰ্তা, আপোনাৰ নামটো? আপুনি ক'ৰ পৰা আহিছে? আপোনাৰ কি সমস্যা আছে? আৰু আমাৰ বিজ্ঞানলৈ অহা কিমান দিন হ'ল আপোনাৰ? 2 মাহ 4 দিন হৈছে। আৰু বিজ্ঞানলৈ আহি আপোনাৰ সমস্যাবোৰ দূৰ হৈছে দৰে লাগিছে নাই? অলপ লাগিছে, আৰাম পাইছে বহুতখিনি। আৰু ঠিক আছে, বৰ্তাৰ কাৰণে সকলোৱে হাত কৰি দিয়ক। আৰু জানেনে মই বৰ্তাক যেতিয়া প্ৰথম আনিছিলোঁ, মই যেতিয়া বৰ্তাক দেখিছিলোঁ তেখেতে দাদাই ধৰি ধৰি আনিছিলে আৰু তেখেতে কি কয় বৰ্মাকো ধৰিব নিদিয়ে, আঁতৰি দিয়া বুলি কয় হয়নে বৰ্তা? আৰু আজি নিজে সাহস কৰি আহিছে অকলে। আপোনাৰ কেনেকুৱা লাগিছে? আৰু কালিতো তেখেতে হৰিনামো লৈছে হয়নে? কি হয় আমাৰ ভিতৰত যি হিউগিয়া আছে সেই হিউগিয়া স্পৰ্শ কৰাৰ লগে লগে লাহে লাহে আপোনাৰ সেই সমস্যাবোৰ দূৰ হ'ব। আৰু পেৰালাইচিছ হোৱাটো ইমান ডাঙৰ সমস্যা হয় হয়নে? গোটেই এটা চাইড মৰি যায় আৰু মৰি যোৱাৰ লগে লগে খোজকাঢ়িব নোৱাৰা হৈ পৰে আৰু কিমান সমস্যা হয় নিজৰ কাৰণে, নিজৰ ঘৰখনৰ কাৰণে হয়নে বৰ্তা? কিন্তু এতিয়া তেখেতে নিজে নিজে লাহে লাহে কামবোৰ কৰিব পৰা হৈছে আৰু লাহে লাহে নিজে খোজকাঢ়িব পৰা হৈছে। ইমান দিনৰ পৰা খাই দিব কৈছে আপোনাক। নমস্কাৰ বৰ্মা, আপোনাৰ নামটো? আপুনি ক'ৰ পৰা আহিছে? আপোনাৰ কি সমস্যা আছে? আমাৰ বিজ্ঞানলৈ অহা আপোনাৰ কিমান দিন হ'ল? আপোনাৰ সমস্যাবোৰ দূৰ হৈছেনে? কঁকালৰ বিষ আৰাম পাইছে? ঠিক আছে, বৰ্মাৰ কাৰণে সকলোৱে হাত কৰি দিয়ক। আমাৰ থাইৰয়ডৰ সমস্যা সকলোৱে জানে ন? থাইৰয়ডৰ সমস্যা থাকিলে কি হয় আমাৰ সৰু সুৰা কিছুমান অপাৰেশ্যন কৰিবলৈ দিগদাৰ হয়। ডক্টৰে কি কয় থাইৰয়ডৰ সমস্যা আছে, থাইৰয়ডটো কমাই লওক, কমাই ল'লেহে আমি অপাৰেশ্যন কৰিব পাৰিম হয়নে? কিন্তু থাইৰয়ডৰ এতিয়া কি হয় আমাৰ যদি বিজ্ঞানলৈ থেৰাপি লোৱা হয়, আমি এনেকুৱা নকৰোঁ যে আপোনালোকে এখন বেডত থেৰাপি লওক বা ইকেছ বেডত থেৰাপি লওক বা গেটিং বেডত থেৰাপি লওক। আমাৰ প্ৰতিখন বেডতে হিউগিয়া লাগি আছে আৰু সেই হিউগিয়াই কি কৰে আপোনালোকক স্পৰ্শ কৰে। আপোনালোকৰ শৰীৰ 7 চেণ্টিমিটাৰ ভিতৰলৈ আমাৰ হিউগিয়াৰ এফআইআৰ সোমাই যায়। শুনিছেনে? থাইৰয়ড থাকিলে আমাৰ কি হয় দাঁত এটা যদি বিষ হৈ থাকে, আমি যদি সৰাব বিচাৰোঁ সেই দাঁতটো আমাক সৰাই নিদিয়ে। কাৰণ থাইৰয়ডৰ সমস্যাটো ইমান ডাঙৰ সমস্যা, আমি ভাবোঁ যে সৰু সুৰা সমস্যা হয় যে একো নহয়, কিন্তু থাইৰয়ডৰ সমস্যাটোৰ কাৰণে কিছুমান মেডিচিনো দিবলৈ টান পায় ডক্টৰে। সেইটো কাৰণে কি হয় আমাৰ যি হিউগিয়া আছে সেই হিউগিয়াই অকল যে কঁকালৰ বিষ, অকল যে পেৰালাইচিছ
কঁকালটোৰ বিষ হয় আৰু মোৰ লাহে লাহে